এইখিনি বস্তু পিছা হৈ গ'ল আৰু এতিয়া মই ইয়াত মিলাম আৰু এনেকৈ মই ৰাখিম 3 ঘণ্টামান। তাৰপাছত নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। যিটো ভিডিঅ' মই স্কিন কেয়াৰৰ ওপৰত দিছিলোঁ সেইটো আপোনালোকে ইমান ধুনীয়া সহায় জনাইছে, তাৰ কাৰণে প্ৰথমতে বহুত বহুত ধন্যবাদ। আৰু তাৰে মাজৰে কিছুমানে মোক কমেণ্ট কৰি জনাইছিলে যে আমাৰ বহুত মানে চুলি সৰাৰ সমস্যা হৈছে, গতিকে তাৰ ওপৰত এটা ভিডিঅ' দিব লাগে। চুলি এটা সময়ত চবৰে সৰে, সেইটো মোক টপিকত পাছত কথা পাতিম। কিন্তু প্ৰথম প্ৰথম চুলি সৰাটো ৰখাবৰ কাৰণে আমি এটা কাম কৰিব লাগিব। আমাৰ যিটো উফি সমস্যা হয় সেইটো মানে শেষ কৰি ল'ব লাগিব। উফি যেতিয়া হ'ব তেতিয়া আপোনাৰ চুলি সৰা আৰম্ভ হৈ যায় আৰু লগতে স্কিনৰ প্ৰব্লেমো হৈ যায়। গতিকে আজি মই আপোনালোকক এটা টিপছ দিম যিটোত আপোনালোকৰ উফি হোৱা মানে বন্ধ হৈ যাব। আৰু যিহেতু এতিয়া ঠাণ্ডা দিন আহি আছে, উফি সমস্যাটো বহুতৰে হয়, এইটো স্বাভাৱিক হোৱাটো। গতিকে সমস্যাটোৰ সমাধান মই কেনেকৈ দিছোঁ, কি বস্তুৰে দিছোঁ আপোনালোকে ভিডিঅ'টো দেখিব। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু সেই বস্তুখিনি প্ৰায় মানুহৰ ঘৰতে আছে, একদম ঘৰতে। আৰু এটা কথা, মই যিটো বস্তু ইউজ কৰি ভাল ফলাফল এটা পাওঁ সেইটো বস্তুহে মই আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। গতিকে ইয়াত কোনো ধৰণৰ ছাইড ইফেক্ট নহয়, ভাল এটা ফল পাব বুলি আশা কৰিছোঁ। আৰু এতিয়া বলক মই কি কি বস্তু লৈছোঁ সেইখিনি প্ৰথমতে আপোনালোকক দেখাই লৈছোঁ। এইটো আপোনালোকে চিনি পাইছেনে, এইটো হৈছে মহানিম। মহানিম ল'ম, একদম ঘৰৰ বাৰীতে আছে আমাৰ। এইখিনি মহানিম ছিঙি আনিলোঁ ঘৰৰ বাৰীৰ পৰা। আৰু মই এতিয়া লৈ লৈছোঁ অলপ অলেভেৰা, ঘৰতে আছে মোৰ। আৰু এটুকুৰা মই অলেভেৰা কাটি আনিলোঁ, এতিয়া মই এইখিনি কাটি ল'ম। এয়া চব কেনেকৈ ওলাই আহিছে অলেভেৰা যোনটো ৰস দেখা পাইছে চাগে, হাতত লাগিয়ে গৈছে। ইয়াত দেখিলে মহানিমখিনি মই ধুই ধুনীয়াকৈ চাফা কৰি ল'লোঁ। ইয়াত মেথি গুটি লৈছোঁ, মেথি গুটি পানীত অলপ তিয়াই ৰাখিছিলোঁ, এই কোমল হৈ আছে। আৰু এইফালে ৰাখি ল'লোঁ মই অলেভেৰাখিনি ধুনীয়াকৈ উলিয়াই। আৰু এতিয়া গোটেইখিনি বস্তু মই মিক্সিত পিচি ল'ম, তাৰপাছত মই কেনেকৈ কি কৰি আছোঁ সেইটো আপোনালোকক দেখাই আছোঁ। গোটেইখিনি বস্তু পিচা হৈ গ'ল আৰু এতিয়া মই ইয়াত মিলাম নাৰিকল তেল। নাৰিকল তেল এনেকৈ মিলাই দিছোঁ। আৰু এইখিনি মই ইয়াত এটা মিক্স কৰি ল'ম। নাৰিকল তেলটো আপোনালোকে মিলাই নিমিলাই সেইটো আপোনালোকৰ কথা, মই মিলাই লৈছোঁ এইকাৰণে এবাৰ তেল এবাৰ এইখিনি সানিবলৈ বহুতখিনি সময় দৰকাৰ হয় আৰু মোৰ অকণমান দিগদাৰ হয়, সেইকাৰণে মই ইয়াতে নাৰিকল তেলখিনিও মিলাই লৈছোঁ। ধুনীয়াকৈ মিলাই ল'ম, তাৰপাছত চুলিত লগাম। কেনেকৈ লগাম সেইটো আপোনালোকক এতিয়া দেখালোঁ। এতিয়া এইখিনি ৰেডি হৈ গ'ল সানিবৰ কাৰণে। যদি আপোনালোকে ভিডিঅ'টো ফেচবুকত চাই আছে প্লিজ মোৰ পেজটো ফ'ল' কৰি দিব, আৰু যদি আপোনালোকে ইউটিউবত চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব। আৰু ফেচবুকৰ ভিডিঅ'টোৰ ওপৰত মোৰ লিংকটো দিয়া থাকিব, আপোনালোকে যদি ভাল পায় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া মই এইখিনি মাথাত সানিম। চুলি গুৰিয়ে গুৰিয়ে সানিব লাগিব। যিসকলে জেতুকা হানে তেওঁলোকে গম পাইছে, জেতুকা সনা নিচিনাকৈ সানিলেই হ'ল। এনেকৈ সপ্তাহত আপোনালোকে 3 দিন হ'লে ইয়াৰ ফল এটা পাব।
অলিভেৰাটোৱে আমাৰ চুলিখিনি একদম পিছল কৰি দিব। এইখিনি ধোৱাৰ পাছতহে আপোনালোকে গম পাব কি হ'ব। আৰু লগাই হোৱাৰ পিছত আমি এনেকৈ মাছাজ কৰি দিব, য'ত য'ত লগালে তাত লাগি যাব। আৰু এনেকৈ 3 ঘণ্টামান ৰাখিব পাৰিলে ভাল হয়। তাতকৈ আগতে পৰাপক্ষত নধুব, 3 ঘণ্টামান ৰাখি। এয়া আপোনালোকে দেখিলে, মই ধুনীয়াকৈ সানি ল'লোঁ। এনেকৈ 3 ঘণ্টামান থাকিম, তাৰপাছত ধুই আপোনালোকক দেখাই আছোঁ। এতিয়া ধুনীয়াকৈ মই চুলিখিনি ধুই আহিলোঁ। অলিভেৰাটো সনাৰ কাৰণে চুলিখিনি অকণমান ছাইড আহিছে, কিন্তু আপোনালোকে মানে ধৰিব পাৰিছে নোৱাৰিছে আপোনালোকে জানিব। কিন্তু মই যিটো সমস্যা সমাধানৰ কাৰণে আজি ভিডিঅ'টো আপোনালোকক দিলোঁ, সেইটো আপোনালোকে কৰি চালেহে গম পাব। আশা কৰিছোঁ আপোনালোকে কৰি চাব আৰু এটা ভাল ফল পাব। আৰু কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব ভিডিঅ'টো। আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে গৈ পিনি ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ফেচবুকৰ পেজটো ফ'ল' কৰি দিব বুলি আশা কৰি মোৰ ভিডিঅ'টো আজি ইয়াতে শেষ কৰিছোঁ। তো নতুন এটা ভিডিঅ' সৈতে আপোনালোকক আকৌ লগ পাম। তো আজিলৈ আহিছোঁ, বাই বাই।